হেল্ল' গাইজ, গুড মৰ্ণিং। ৰকি দলে টাইগাৰ ব্লগলৈ স্বাগতম। মই এতিয়া ব্ৰহ্মপুত্ৰ নদীত গৈ আছোঁ ল'ৰা ছোৱালীক ভালিত প্ৰেক্টিচ কৰিবৰ কাৰণে আৰু চুইমিং শিকাবৰ কাৰণে, যাতে নেকি ইয়াৰ পৰা পুলিচ আৰ্মি CRPৰভাৱে প্ৰশিক্ষণ দিবৰ বাবে। চবেই মোৰ ভিডিঅ'টো চাবি, লাইক কৰিবি, কমেণ্ট কৰি দিবি। থেংক ইউ গাইজ, জয় হিন্দ। লুনাই বিলাই আছে, কাক কাক লাগে দি আছে। গগৈ আকৌ তাৰপিছতে উঠি দিছে, আকৌ কমিছে নেকি? এইয়া কামান সেইজন তেখেতে দুখিত, কিয় বাৰ বাৰ পৰিছে, বল দিব নোৱাৰিলেও মানুহটো লুটি খাই পৰিছে।